ফাঁসি বজার উঠাই নিয়া হব উত্তর গুয়াহাটি উত্তর গুয়াহাটিত হব রাজ্যর তথা উত্তর পূর্বাঞ্চলের ব্যবসায়ের প্রাণ কেন্দ্র ফাঁসি বজার ব্যবসায়িক রাজধানী বলে যা কোয়া হয় এই ফাঁসি বজারে উঠাই লওয়া হব উত্তর গুয়াহাটি আর এই সন্দর্ভত সরকারে লৈছে একটা বৃহৎ পরিকল্পনা জিএমডিএর প্রস্তাবক গুরুত্ব সহকারে লৈ সরকারে বর্তমান আলোচনা বিলোচনা করে আছে যে গুয়াহাটি মহানগরীত সৃষ্টি হওয়া যানজট রোধর বাবে ব্যবসায়িক প্রাণকেন্দ্র ফাঁসি বজারক স্থানান্তর করা হব উত্তর গুয়াহাটিল উত্তর পূর্বাঞ্চল দুয়ারমুখ স্বরূপ গুয়াহাটি মহানগরীত জনসংখ্যা বৃদ্ধি পাইছে আর তার সমান্তরালক ব্যবসায় বাণিজ্য অভাবনীয় হারত বিস্তারিত হয়েছে ইফালে মানুহৰ বসতি আৰু ব্যৱসায় বাণিজ্যৰ বিস্তাৰৰ পৰিপ্ৰেক্ষিতত স্মাৰ্ট চিটি গুৱাহাটীত বৃদ্ধি পাবলৈ ধৰিছে অভাৱনীয় যানজটৰ সমস্যা চিৰপৰিচিত গুৱাহাটী মহানগৰীত যানজটৰ বাবে ঘণ্টাৰ পিছত ঘণ্টা ধৰি সাধাৰণ লোকে সময় অপচয় কৰিবলগীয়া হৈছে কেৱল সিমানে নহয় এম্বুলেন্স পৰ্যন্ত আবদ্ধ হৈ পৰে গুৱাহাটীৰ ৰাজপথত আৰু বিশেষকৈ উৎসৱ পাৰ্বণৰ সময়ত গুৱাহাটী মহানগৰীত অভাৱনীয় যানজটৰ সমস্যাৰ সৃষ্টি হয় বিশেষকৈ হকে বিহকে অবিজ্ঞানসন্মতভাৱে চৰকাৰী বেচৰকাৰী নিৰ্মাণ কাৰ্য চলি থকাৰ বাবে ক্ৰমাত সংকুচিত হৈ পৰিছে গুৱাহাটী মহানগৰী আৰু যাৰ পৰিপ্ৰেক্ষিতত এতিয়া গুৱাহাটীৰ যানজট এটা মূৰৰ কামোৰণিত পৰিণত হৈছে আৰু শেহতীয়াকৈ গুৱাহাটী মহানগৰীৰ অন্যতম এই গুৰুতৰ সমস্যা যানজটৰ সমস্যা হ্ৰাস কৰিবৰ বাবে এই সমস্যা ৰোধ কৰিবৰ বাবে শেহতীয়াকৈ চৰকাৰে হাজাৰ হাজাৰ কোটি টকা ব্যয় কৰি নিৰ্মাণ কৰিছে এখনৰ পিছত আনখনকৈ উৰণ সেতু মালিগাঁও উৰণ সেতু নীলাচল উৰণ সেতু মুকলি কৰাৰ কিছুদিন পিছতেই মুকলি কৰা হ'ল দুৰ্গা পূজাৰ প্ৰাক্ষণত জোৰদৰ শ্ৰদ্ধাঞ্জলি উৰণ সেতু এই উড়ন সেতু দুখন মুকলি করার পিছতে সরকারে দাবি করেছে প্রশাসনে দাবি করেছে যে গুৱাহাটী মহানগরীত যানজটের সমস্যা বহু পরিমাণে হ্রাস পাইছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় কৈছিল যে শ্রদ্ধাঞ্জলি উড়ন সেতু মুকলি করার পাছতে যে আগন্তুক 20 বছরলৈ গুৱাহাটীত এই পথছোৱাত আৰু যানজটের সমস্যার সৃষ্টি নহয় কিন্তু বাস্তব ক্ষেত্রত যানজটের সমস্যা কমিছেনে হ্রাস পাইছেনে যানজট গুৱাহাটীত গুৱাহাটীৰ বাসিন্দা হিচাপে বা গুৱাহাটীলৈ আপুনি অহা যোৱা কৰা এগৰাকী লোক হিচাপে আপুনি কি অনুভৱ কৰে সেই বিষয়ক আপুনি আপোনাৰ মতামত জনাব পাৰে বাস্তৱ ক্ষেত্ৰত কিন্তু যানজটৰ সমস্যাৰ পৰা ৰাইজে মহানগৰবাসীয়ে সকাহ পোৱা নাই শেহতীয়াকৈ যে ট্ৰেফিক ছিগনেল অত্যাধুনিক ট্ৰেফিক ছিগনেল লাইটৰ ব্যৱস্থা কৰা হৈছে আৰু সেই স্মাৰ্ট চিটিৰ নামত যিসমূহ অভিলাষী আঁচনি ৰূপায়ণ কৰা হৈছে এই ট্ৰেফিক ছিগনেল লাইটসমূহে কিন্তু অতিষ্ঠ কৰি তোলা পৰিলক্ষিত হৈছে বৰং যানজটৰ সমস্যা কোনো কোনো স্থানত বৃদ্ধি কৰাহে পৰিলক্ষিত হৈছে কাৰণ অবিজ্ঞানসন্মতভাৱে এনেকুৱা ধৰণৰ অভিলাষী আঁচনি ৰূপায়ণ কৰা হৈছে গুৱাহাটী মহানগৰীত এই অভিযোগ আমাৰ নহয় এই অভিযোগ ৰাইজৰ অভিযোগ আৰু গুৱাহাটী মহানগৰীৰ এই প্ৰবল যানজটৰ সমস্যা সমাধান কৰাৰ স্বাৰ্থতে এতিয়া সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰে ব্যৱসায়িক প্ৰাণকেন্দ্ৰ ফাঁসি বজাৰক উত্তৰ গুৱাহাটীলৈ স্থানান্তৰৰ পৰিকল্পনা গ্ৰহণ কৰিছে চৰকাৰে বিশেষকৈ ফাঁসি বজাৰৰ পাইকাৰী ব্যৱসায়িক প্ৰতিষ্ঠানসমূহক উত্তৰ গুৱাহাটীলৈ স্থানান্তৰৰ বাবে গুৱাহাটী মহানগৰ উন্নয়ন কৰ্তৃপক্ষই দিশপুৰক প্ৰস্তাৱ দিছে ব্ৰহ্মপুত্ৰৰ ওপৰত নিৰ্মাণ হ'বলগীয়া উত্তৰ গুৱাহাটী আৰু ভৰলুমুখ সংযোগী দলংখনৰ নিৰ্মাণ সম্পূৰ্ণ হ'লেই ফাঁসি বজাৰৰ পাইকাৰী ব্যৱসায়িক প্ৰতিষ্ঠানসমূহক হস্তান্তৰ কৰাৰ পৰিকল্পনা ৰচনা কৰা বুলিও এই মুহূৰ্তত খবৰ পোহৰলৈ আহিছে জি এম ডিৰ এই প্ৰস্তাৱক গুৰুত্ব সহকাৰে লৈ চৰকাৰে বিবেচনা কৰাৰ কাম বা চিন্তা চৰ্চাৰ কাম চলাই থকা বুলিও দিশপুৰৰ সূত্ৰৰ পৰা এই খবৰ এই মুহূৰ্তত সন্মুখলৈ আহিছে মূলতঃ কেইবাটাও কাৰণৰ বাবেই ফাঁসি বজাৰক উত্তৰ গুৱাহাটীলৈ স্থানান্তৰৰ এই পৰিকল্পনা গ্ৰহণ কৰিছে চৰকাৰে তাৰ ভিতৰত অন্যতম কাৰণ আমি জনালোঁ যে যানজটৰ সমস্যা সমাধানৰ স্বাৰ্থত এই পৰিকল্পনা গ্ৰহণ কৰিছে আৰু তাৰ লগতে ফাঁসি বজাৰত যিসমূহ অট্টালিকা নিৰ্মাণ কৰা হৈছে এই অট্টালিকাসমূহ অবিজ্ঞানসন্মত আৰু অবৈধভাৱে নিৰ্মাণ কৰা হৈছে ফাঁসি বজাৰৰ অধিকাংশ অট্টালিকাই নিৰ্মাণ অবৈধ বুলি কোৱা হৈছে পুৰণিকলীয়া অট্টালিকাসমূহৰ নিৰ্মাণ বিজ্ঞানসন্মত নহয় আৰু সংশ্লিষ্ট কৰ্তৃপক্ষৰো অনুমতি নাই আনকি বহু ভূমিৰ প্ৰকৃত মালিকীস্বত্বক লৈও বিবাদ চলি আছে অবিজ্ঞানসন্মতভাৱে অট্টালিকা নিৰ্মাণ কৰাত অগ্নিকাণ্ডৰ দৰে দুৰ্যোগৰ সময়ত প্ৰশাসনে ভয়ংকৰ পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হৈ আহিছে আৰু অন্যতম কাৰণ ইতিমধ্যে আমি যানজটৰ কথা জনাইছোঁ যানজট অনিয়ন্ত্ৰিতভাৱে বৃদ্ধি পাইছে এতিয়া ফাঁসি বজাৰত সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰে এটা ব্যৱসায়িক প্ৰাণকেন্দ্ৰ হোৱাৰ হেতুকে অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন প্ৰান্তৰ পৰা ব্যৱসায়িক কাৰণত বহু লোকৰ সমাগম হয় দৈনিক ফাঁসি বজাৰলৈ আৰু যাৰ বাবে অনিয়ন্ত্ৰণহীন হৈ উঠিছে যানজটৰ এই সমস্যা বিশেষকৈ মালবাহী ট্ৰাকৰ সঘন সৰবৰাহ
মালবাহী ট্ৰাকৰ সঘন সৰবৰাহ আৰু মালবাহী ট্ৰাকৰ পৰা বস্তু উঠোৱা নমোৱা কেন্দ্ৰ কৰি যানজতে প্ৰবল ৰূপ ধাৰণ কৰিছে ফাঁচি বজাৰ অঞ্চলটোত আৰু সেইবাবে ফাঁচি বজাৰক উত্তৰ পাৰলৈ উঠাই নিয়াৰ পৰিকল্পনা গ্ৰহণ কৰা হৈছে এই ক্ষেত্ৰত উত্তৰ গুৱাহাটীত লজিষ্টিক পাৰ্ক নিৰ্মাণ কৰা হ'ব আৰু সেই লজিষ্টিক পাৰ্কতে ভৰলু আৰু উত্তৰ গুৱাহাটী সংযোগী দলংখনৰ নিৰ্মাণ সম্পূৰ্ণ হ'লে ফাঁচি বজাৰৰ পাইকাৰী ব্যৱসায়িক প্ৰতিষ্ঠান উত্তৰ গুৱাহাটীৰ লজিষ্টিক পাৰ্কলৈ স্থানান্তৰ কৰা হ'ব উল্লেখযোগ্য যে এই ক্ষেত্ৰত উল্লেখ কৰিব লাগিব যে কিছুদিন পূৰ্বে চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছিল যে গুৱাহাটী উচ্চ ন্যায়ালয় আমিন গাঁৱলৈ স্থানান্তৰ কৰা হ'ব ইয়াৰ পিছতে জাঙুৰ খাই উঠিল অধিবক্তা সমাজৰ প্ৰবল প্ৰতিবাদৰ ওচৰত অৱশেষত চৰকাৰে সাময়িকভাৱে সেই সিদ্ধান্ত প্ৰত্যাহাৰ কৰিবলগীয়া হয় কিন্তু এইবাৰ পাল ফাঁচি বজাৰত বৃহৎ পুঁজিপতি গোষ্ঠীসমূহে পুঁজিপতি ব্যৱসায়ীসকলে তাত অট্টালিকা নিৰ্মাণ কৰি কোটি কোটি টকাৰ ব্যৱসায় কৰি আছে ফাঁচি বজাৰত তেনেস্থলত এতিয়া এইসকল পুঁজিপতি ব্যৱসায়ীয়ে কেনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে ফাঁচি বজাৰৰ ব্যৱসায়ী সন্থাই কি ধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে সেয়া লক্ষণীয় হ'ব কাৰণ এটা দীঘলীয়া অভিযোগ আছে দীৰ্ঘদিনীয়া অভিযোগ যে এই ফাঁচি বজাৰৰ পৰাই অসমৰ ৰাজনীতি আৰু দিশপুৰ পৰিচালিত হয় বুলি এটা দীৰ্ঘদিনীয়া অভিযোগ আছে গতিকে তেনেস্থলত ব্যৱসায়ীসকলৰ স্বাৰ্থ কেনেদৰে গুৰুত্ব প্ৰদান কৰে সেয়া লক্ষণীয় হ'ব পৰৱৰ্তী সময়ছোৱাত আৰু তাৰ সমান্তৰালকৈ এতিয়া প্ৰশ্ন উত্থাপন হয় যে গুৱাহাটী মহানগৰীৰ ইমূৰৰ পৰা সিমূৰলৈ যিহেতু ফাঁচি বজাৰ এটা মধ্যম স্থানত এটা উপযুক্ত স্থান হিচাপে বিবেচিত হৈ আহিছে বিগত সময়ছোৱাত ব্যৱসায়ৰ বাবে বা বয় বস্তু ক্ৰয় বিক্ৰী বাবে গতিকে তেনেস্থলত যদি গুৱাহাটীৰ পাঞ্জাবাৰী বা গণেশগুৰিৰ পৰা এতিয়া ফাঁচি বজাৰৰ বাবে উত্তৰ গুৱাহাটীলৈ যাবলগীয়া হয় তেতিয়াহ'লে কিমান যান জঁটৰ সন্মুখীন হ'ব লাগিব এগৰাকী লোক এয়া এটা ডাঙৰ প্ৰশ্ন সেইসকল লোকৰ বাবে কি ধৰণৰ চিন্তা চৰ্চা কৰিব চৰকাৰে যান জঁটক দোহাই দি ফাঁচি বজাৰক স্থানান্তৰ কৰাৰ পৰিকল্পনা কৰা হৈছে ঠিকেই তাৰ সমান্তৰালকৈ কোটি কোটি টকা খৰচ কৰি ব্যয়বহুল উৰণ সেতু নিৰ্মাণ কৰি যান জঁট ৰোধৰ চেষ্টাও কৰিছে তেনে সময়তে দীঘলী পুখুৰীৰ পৰা বামুনি মৈদাম সংযোগী 6 কিলোমিটাৰ দৈৰ্ঘ্যৰ অসমৰ আটাইতকৈ দীৰ্ঘতম উৰণ সেতু নিৰ্মাণৰ প্ৰক্ৰিয়াও এই মুহূৰ্তত আৰম্ভ কৰা হৈছে গুৱাহাটীত খুটা পুতি এই মুহূৰ্তত সেই কামৰো শুভাৰম্ভণি কৰা হৈছে এই 6 কিলোমিটাৰ উড়ন সেতু নিৰ্মাণৰ সময়ছোৱাতো ৰাইজে নিশ্চয় দুৰ্ভোগ ভুগিব লাগিব যান জঁটৰ সমস্যাই জ্বলা কলা খুৱাব ৰাইজক কিন্তু তেনেস্থলত ফাঁচি বজাৰ স্থানান্তৰক পৰিকল্পনা কৰিলে ঠিকেই কিন্তু গুৱাহাটী মহানগৰবাসীয়ে এতিয়া ফাঁচি বজাৰলৈ যাবলৈ হ'লে অৰ্থাৎ উত্তৰ পাৰলৈ যাবলৈ হ'লে উত্তৰ গুৱাহাটীলৈ যাবলৈ হ'লে কিমান যান জঁট ভেদি যাব লাগিব সেয়া এটা ডাঙৰ প্ৰশ্ন গতিকে গণেশগুৰি পাঞ্জাবাৰী খানাপাৰা লোকসকলে যদি উত্তৰ গুৱাহাটীলৈ যাবলগীয়া হয় তেতিয়াহ'লে জমৰ যাতনা ভোগ কৰাটো এক প্ৰকাৰ খাতাং গতিকে এই সেইসকল লোকৰ ক্ষেত্ৰত কিবা উড়ণ সেতুৰ আৰু পৰিকল্পনা কৰিব নেকি চৰকাৰে এনেসমূহ প্ৰশ্ন এতিয়া মহানগৰবাসীৰ এই বিষয়টোত আপুনি কিভাৱে আগবঢ়াওক আপোনাৰো মতামত